আহি যাব এতিয়া আহিছেহে কাতিমাক চাহক নদীলে নিয়া নাই গা ধোৱাগে আগলৈ যাওঁ ৰবা দৌড়া কই দিয়া নাকি এখন গা ক'ত ধৰ ইয়াতে ন পেটটো কমি আছে দিয়া পেটটো কমি আছে আহি যাব এতিয়া আহিছেহে কাতিমাহ আহিবহে ঘাঁহৰ ঘাঁহৰতো প্ৰব্লেম হৈ আছে চাগে ন মনটো কিবা এটা মাৰি আছে ন সি হেই
আহি গৈছোঁ যেতিয়া ভিডিঅ'টো কৰি পেলাই কাবাটাক দি দিম, সিহঁতৰ লাভ এটা হওকচোন। অকণমান ওখ আছে ন? ওখ আছে, সেইটোকে কম বুলি ভাবিছোঁ। ওখ আছে, দীঘলটো মোৰ লাগিছে বে অকণ অকণ। দীঘলটো অকণ হোৱা লাগিছে, জগতকে এইবাৰ অকণমান ওখ ওখ মোৰ নিজকে নিজে লাগি আছে। নাই হয় ওখ আছে। সেইকেইটা যদি অকণ দীঘল হ'ল হয় ন, বা এনেকুৱাও যদি হ'ল হয় অকণ থিয় যদি ঘেটো অকণ আঁতৰ পৰা লোৱা হয়। গপস্তুটো আছিলে ন, কিন্তু অভাজকা মনটো চাবগৈ লাগিব। এদিন গৈ ইমান মানে লম্বা হ'ব তাত দৌড়িবলৈ এতিয়া মনটো নাই। তললৈ নাযাওঁ নেকি? ওপৰৰ পৰা কওঁ ৰবা। নাই মোক কাৰণে ৰখাই থৈ দিছে, নহ'লে ইমান টাইমে ধুৱাই পেলালে। কেনেকৈ ঘাঁহ খাই কৰি ৰাখিছে, ডিঙিত বান্ধি পেলাই উচিত আমি। এটা মৰা খোৱা মানে গোটেই বাৰ মাহে কষ্ট।